নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ লাডু ডেছপিকে ইউটিউব চেনেলত স্বাগতম জনাইছোঁ মই হৈছোঁ শিৱপ্ৰসাদ খণিকৰ বন্ধুকল আহক আজি আমি এই ভিডিঅ'ৰ যোগেদি শিকোঁ যে এলফা নিউমেৰিক চিৰিজ অৰ্থাৎ ৰিজনিঙৰ যি এলফা নিউমেৰিক ছিৰিজৰ বিষয়ে আমি এটা এটাকৈ আলোচনা কৰি যাম আৰম্ভণিৰ পৰা আলোচনা কৰিম একেবাৰে শেষৰলৈকে অ'কে যাতে আপোনালোকৰ এটা পইণ্টটো আছাম পুলিচৰ এক্সামত আহিব লগা আপোনালোকৰ হয় আই এছ আই এক্সামৰ কাৰণেই হওক নাইবা কনিষ্টেবলৰ কাৰণে হওক যি এক্সামৰ কাৰণে নহওক লাগিলে আপোনালোকক সহায় কৰিব এই এলফা নিউমেৰিক ছিৰিজৰ যিহেতু কুৱেশ্যন চাকিবই এই ৰিজনিঙৰ ভিডিঅ'টোৱে চ' আমি ডিছকাছ কৰিম আজি এলফা নিউমেৰিক ছিৰিজৰ বিষয়ে গতিকে আহক আমি ভিডিঅ'টোৰ মাজত আগবাঢ়ি যাওঁ এজ ইউ ন' আমি সম্পূৰ্ণ কোৰ্চ লৈ আহিম আছাম পুলিচৰ ওপৰত ৰিজনিঙৰ ওপৰত কুৱেশ্যনছ অলৰেডি ষ্টাৰ্ট ভিডিঅ'টোৰ মাজত এতিয়া চ' এইখিনিতে আপোনালোকক মই জনাব বিচাৰোঁ যে আপোনালোকক কুৱেশ্যনছবিলাক মই ইংৰাজীত লিখিছোঁ বাট আপোনালোকৰ কুৱেশ্যনবিলাক আছামিজত ৰাখিব চ' আছামিজ এণ্ড ইংলিছ দুইটা লেংগুৱেজে ব্যৱহাৰ হ'ব এইখিনিতে আপোনালোকক মই দুটা এডভানটেজ কৈছোঁ যে ইংলিছ লেংগুৱেজটো ব্যৱহাৰ কৰিলে কি হ'ব আপোনালোকে কিছুমান নতুন নতুন ৱৰ্ড শিকিব পাৰিব দ্বিতীয়তে আপোনালোকে যদি এছ এছ চি নাই বা এনেধৰণৰ অন্য একজামৰ কাৰণে প্ৰিপেৰেচন কৰি আছে তেনেহ'লে তেনেধৰণৰ একজামবোৰৰ কাৰণে আপোনালোকৰ হেল্প হ'ব সেইকাৰণে মই ইৰাজী ব্যৱহাৰ কৰিছোঁ অলৰেডি মই আছামিজত ইয়াত ডিছকাছ কৰিম গতিকে আপোনালোকে আছামিজ মিনিংটো বুজি পাই যাব গতিকে মই নাভাবোঁ আপোনালোকৰ কাৰণে আছামিজত আকৌ লিখি দিয়াৰ প্ৰয়োজনীয়তা আছে চ' এলফা নিউমেট্ৰিক ছিৰিজনো কি আমি প্ৰথমতে জানি ল'ব লাগিব হোৱাট ইজ এলফা নিউমেৰিক ছিৰিজ চ' আপোনালোকক মই এটা কথা জনাই দিওঁ কিছুমানে ইয়াক এলফাবে ছিৰিজ বুলি কয় চ' এলফাবে ছিৰিজ আৰু এলফা নিউমেৰিক ছিৰিজৰ মাজত এটা ডিফাৰেঞ্চ আছে অৰ্থাৎ এলফাবেটিক ছিৰিজত কি হয় তাত কেৱল এলফাবেটৰ ওপৰত থাকে আৰু তাত নাম্বাৰ অলপ মিক্স কৰি কেতিয়াবা কেতিয়াবা কুৱেশ্যনছ কিছুমান দিয়া হয় বাট ইন এলফা নিউমেৰিক ছিৰিজ কি হয় তাত আপোনালোকৰ এলফাবেট দিয়া থাকে অকল এলফাবেটেই নহয় তাৰোপৰি আপোনালোকক দিয়া থাকে নাম্বাৰচ অ'কে নাম্বাৰছৰ উপৰি আপোনালোকক দিয়া থাকিব পাৰে চিম্বলচ ছ' স্পেচিয়েলি আমি এই তিনিটাই পাম আৰু আমি তিনিটাই ইউজ কৰিলে আমি নিশ্চয় গম পাম যে আমি কোনটো কি ব্যৱহাৰ কৰিবলৈ গৈ আছোঁ অ'কে চ' আপোনালোকক মই এটাটোকে বজাই যাম যে প্ৰকৃততে কি হয় অৰ্থাৎ এলফা নিউমেৰিক ছিৰিজটো কি হয় ইয়াত কেৱল এলফাবেট নাথাকে ইয়াত নাম্বাৰছ থাকিব চিম্বলছ থাকিব গতিকে ট'টেল ইলিমেণ্টছ থাকিব অৰ্থাৎ ইলিমেণ্ট বুলি ক'লোঁ মানে ইলিমেণ্ট মানে কি আপোনালোকে চাওক বি টো হৈছে এটা আলফাবেট নহয় জানো নেক্সটটো হৈছে এটা চিম্বলছ আৰু আৰটো হৈছে এটা আলফাভেট ফ'ৰটো হৈছে এটা নাম্বাৰ চ' এই গোটেইখিনিক আমি কি বুলি ক'ম ইলিমেণ্ট বুলি ক'ম আপোনালোকে মনত ৰাখিব চ' এই ইলিমেণ্টখিনি বহুত ইম্পৰ্টেণ্ট হয় ইলিমেণ্ট মানে কি আপোনালোকে নিশ্চয় বুজি পালে এলফা নিউমেৰিক ছিৰিজ কি নিশ্চয় আপোনালোকে বুজি পালে কিয়নো এলফা নিউমেৰিক ছিৰিজ হৈছে য'ত নেকি মিক্স থাকে আৰু কুৱেশ্যনছবিলাক কেনেকৈ আঁকে চ' কুৱেশ্যনবিলাক এনেধৰণে আহে আপোনালোকে চাওক এই লিষ্টটো আপোনালোকে ভালদৰে চাওক মই আপোনাক ইয়াত ক'লোঁ ৰাইট চাইডৰ পৰা অৰ্থাৎ আপোনাৰ যিটো ৰাইট চাইড ৰাইট চাইডৰ পৰা পাঁচ নম্বৰত থকা ৰাইট চাইডৰ পৰা পাঁচ নম্বৰত থকা সংখ্যাটো কি আপোনাক মই সুধিলোঁ নাম্বাৰটো কি অ'কে চ' মই সুধিলোঁ কি ৰাইট চাইডৰ পৰা অৰ্থাৎ আপোনাৰ ৰাইট চাইড কোনটো এইটো ৰাইট ছাইড ৰাইট চাইডৰ পৰা পাঁচ নম্বৰত থকা সংখ্যা কোনটো চ' পাঁচ নম্বৰত থকা সংখ্যা কোনটো বুলি কোৱাৰ লগে লগে আমি নাম্বাৰৰ কথা কৈছোঁ ছ' আমি নাম্বাৰ লেখ কৰিম চ' এইটো হৈছে এক নাম্বাৰ এটা পালোঁ আমি এইটো দুই নম্বৰ নাম্বাৰটো পালোঁ আৰু এইটো তিনি নম্বৰটো পালোঁ আৰু এইটো চাৰি নম্বৰটো পালোঁ আৰু শেষত গৈ এইটো আমি পাঁচ নম্বৰটো পালোঁ ছ' এনচাৰটো কি বন্ধু অকল ন কুৱেশ্যনবিলাক ঠিক তেনেধৰণে আহিব আপোনালোকক চিম্পুলকৈ সুধিব যদি আপুনি সোধে যে ৰিজনৰ কুৱেশ্যনৰ ভিতৰত আটাইতকৈ ইজি কুৱেশ্যন কোনবিলাক তেনেহ'লে আমি ক'ব পাৰোঁ ইজি কুৱেশ্যনছবিলাক হৈছে যে এলফা নিউমিৰিক চিৰিজৰ কুৱেশ্যনছবিলাক চ' ইয়াত কোনো ধৰণৰ টান কুৱেশ্যনছ নাহে অ'কে আপোনালোকে যিহেতু আছাম পুলিচৰ কাৰণে প্ৰস্তুতি কৰি আছে আৰু আছাম পুলিচৰ যি কনষ্টেবল কনিষ্টেবলৰ যি ন'টিছ তেওঁলোকৰ ন'টিছত উল্লেখ কৰিছে যিহেতু আপোনালোকৰ কুৱেশ্যনছবিলাক নাইন টেন লেভেলৰ হ'ব চ' ইমান হাই কুৱেশ্যনছ নহ'ব গতিকে আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক এটেম্প কৰিলেই হৈ গ'ল অ'কে আৰু কেতিয়া আমি ডিছকাছ কৰি যাওঁ এটা এটাকৈ কুৱেশ্যনছ তেতিয়া আমি বুজি পাই যাম এনচাৰবিলাক আমি কেনেধৰণে কৰিব লাগে আৰু আমি কেনেধৰণৰ কুৱেশ্যন পাম অ'কে এটা এটা আমি ডিছকাছ কৰি যাম চ' ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হুইচ নাম্বাৰ ইজ ফ'ৰ্থ টু দি ৰাইট অফ এইটিন ইলিমেণ্ট ফ্ৰম ৰাইট ইনড ইলিমেণ্ট মানে গোটেইখিনি কথা কৈছে আপোনালোকে নিশ্চয় গম পাইছে চ' লাষ্টৰ পৰা এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক এনচাৰ কৰিবলৈ হ'লে কি কৰিব লাগে আপুনি যদি ইজিলি ক্ৰেক কৰিব বিচাৰে তেনেহ'লে ঠাণ্ডা মগজুৱে আপোনালোকে ভালদৰে কুৱেশ্যনবিলাক পঢ়ি যাব অ'কে চ' কুৱেশ্যনটো ভালদৰে পঢ়িব কিয়নো তাতে আপোনালোকে কিছুমান সৰু সৰু ভুল কৰি পেলাই গতিকে সেই ভুলটো যাতে নহওক এনচাৰবিলাক কৰিবলৈ যাওঁ তাৰ তাত ইজি ট্ৰিক্স হৈছে যে সেইটোৱে হ'ল আপোনালোকে একেবাৰে শেষৰ ফালৰ পৰা কৰি আনিবলৈ ট্ৰাই কৰিব এনচাৰটো চ' এইটিন ইলিমেণ্ট ফ্ৰম ৰাইট এণ্ড চ' ৰাইট এণ্ড কোনটো এইটো হৈছে ৰাইট চাইড নহয় জানো গতিকে ৰাইট ফালৰ পৰা এইটিন ইলিমেণ্ট অৰ্থাৎ ওঠৰ নম্বৰ ইলিমেণ্টটো কোনটো আমি তাক ফাইণ্ড আউট কৰিব লাগিব অ'কে ওঠৰ নম্বৰটো কোনটো আমি লেখ কৰি যাওঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ চ' ওঠৰ নম্বৰ এলিমেণ্টটো হ'ল চিপ আমি ওঠৰ নম্বৰ ইলিমেণ্টটো কি পালোঁ চি পালোঁ তাৰপিছত কুৱেশ্যনটো কি কৈছে হুইচ নাম্বাৰ ইজ ফ'ৰ্থ টু দি ৰাইট অৰ্থাৎ এতিয়া আমি ওঠৰ নম্বৰটো পালোঁ ইয়াৰ পৰা ৰাইটত থকা চাৰি নম্বৰ নাম্বাৰটো কি উঠিছে এইখিনিতে বলটো ক'ত কৰে বন্ধুসকল প্ৰায়খিনিয়ে তো চাৰি নম্বৰ ইলিমেণ্টটো কৰে ইলিমেণ্ট মানে হৈছে গোটেইখিনি কথা কোৱা হয় আপোনালোকক মই যিহেতু কৈছোঁ গতিকে চি পিছতে কি লিখা আছে আপোনালোকে নিশ্চয় চাওক চি পিছতে লিখা আছে হেচ যিহেতু আমাৰ চি টো হৈছে কি এইটিন নম্বৰ ইলিমেণ্ট কাৰেক্ট এইটিন নম্বৰ ইলিমেণ্টটো কি চি চ' চি পিছতে আমি কি কে নম্বৰটো বিচাৰিব লাগে ফ'ৰ্থ টু ইয়াতে এন্সাৰটো কি হয় চবেই পি লিখে এক দুই তিনি চাৰি চাৰিটো হ'ল পি গতিকে এনচাৰটো চবেই পি লিখে বাট ইট ইজ ৰং ট'টেলি ৰং অ'কে এইটো ভুল কেনেকৈ ইয়াত লিখিছে যে হুইচ নাম্বাৰ অৰ্থাৎ কোনটো নাম্বাৰ সুধিছে পি টো নাম্বাৰ নহয় বন্ধুকল এইটো হৈছে এলফাভেট চ' আমি নাম্বাৰহে বিচাৰিব লাগিব আমি চিৰ পৰাই মানে চাই গৈ থাকিম প্ৰথমে পালোঁ ন নটো হৈছে বন্ধুসকল এটা নাম্বাৰ গতিকে এটা পালোঁ আমি অলৰেডি হয়নে ত' নটো পোৱাৰ পিছত থাকিলে নেক্সট আহিলে ফাইভ ফাইভৰ পিছত আহিলে ছিক্স ছিক্সৰ পিছত আহিলে থ্ৰী ছ' চাৰি নম্বৰ নাম্বাৰটো কি তিনি গতিকে ৰাইট এন্সৰ বন্ধুসকল কি তিনি আপোনালোকে মনত ৰাখি এনেধৰণে আমি ফাইণ্ড আউট কৰিব লাগিব এলফা নিউমেৰিক ছিৰিজ ইট ইজ ভেৰি ইজি যদি আপোনালোকে ভালদৰে চায় অ'কে চ' নেক্সট কুৱেশ্যনটো আমি ডিছকাছ কৰি চাওঁ তাৰ আগত আপোনালোকে এটা কাম কৰক আপোনালোকে ভিডিঅ'টো প'জ কৰক ভিডিঅ'টো প'জ কৰি কুৱেশ্যনটো এন্সাৰ নিজে কৰিবলৈ ট্ৰাই কৰক অ'কে চ' মই আপোনালোকক এতিয়া কৈ দিছোঁ এনচাৰটো কি হ'ব কুৱেশ্যনটোত লিখা আছে হুইজ ইলিমেণ্ট ইলিমেণ্ট ইয়ানি এই ইয়াত যিমানবিলাক লিখা আছে নাম্বাৰো হ'ব পাৰে চিম্বলো হ'ব পাৰে নাবা এলফাবেটো হ'ব পাৰে অ'কে ইজ ফিফ টু দি ৰাইট পাঁচ নম্বৰটোৰ কথা কৈছে ৰাইটত অ'কে অফ এইটিন ইলিমেণ্ট ফ্ৰম ৰাইট ইণ্ড অৰ্থাৎ এইফালৰ পৰা আমি বিচাৰি যাব লাগিব এইটিন ইলিমেণ্ট নহয় জানো ৰাইট ফালৰ পৰা কৈছে ৰাইট এণ্ডৰ পৰা ৰাইট এণ্ডৰ পৰা এলি পি এইটিনলৈকে আমি বিচাৰিব লাগিব এইটিন নাম্বাৰটো কি আছে আৰু তাৰপিছত আমি আকৌ ক'লৈ যাব লাগিব আমি ৰাইট চাইডে যাব লাগিব অ'কে কথাটো আপোনালোকে কনফিউজ নহ'ব অ'কে কনফিউজ নহ'ব ইয়াত কি লিখা আছে চাব আপোনালোকক আকৌ কৈ দিছোঁ হুইচ ইলিমেণ্ট ইজ ফিফ টু দি ৰাইট অফ এইটিন ইলিমেণ্ট ফ্ৰম ৰাইট এণ্ড তাৰমানে আমি কুৱেশ্যনটো আপোনালোকে এনচাৰ কেনেকৈ ফাইণ্ড আউট কৰিছিলোঁ পিছত পঢ়ি যাবলৈ গৈছিলোঁ পিছত ক্লিকা আছে এইটিন এলিমেণ্ট ফ্ৰম ৰাইট এণ্ড চ' এইফালৰ পৰা এইটিন এলিমেণ্টটো কি আমি অলৰেডি অলপ আগতে চাইছিলোঁ চ' আকৌ এবাৰ কৈ দিছোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ চি গতিকে চি টো কি হৈছে এইটিন নম্বৰ ইলিমেণ্ট এতিয়া আমি কি বিচাৰিব লাগে হুইচ ইলিমেণ্ট ইজ ফিফ টু দি ৰাইট অফ এইটিন চ' এইফালে এইফালে অৰ্থাৎ এইটিন এলিমেণ্ট এইফালে আমাৰ পাঁচ নম্বৰটো কোনটো এতিয়া বিচাৰি উলিয়াব লাগে অলপ আগতে আমি কি বিচাৰিছিলোঁ বন্ধুসকল নাম্বাৰ বিচাৰিছিলোঁ অলপ আগতে আমি নাম্বাৰ বিচাৰিছিলোঁ এতিয়া কি বিচাৰিব লাগে এলিমেণ্ট চ' এইফালৰ পৰা আমি ফিফট এলিমেণ্টটো কি হ'ব বন্ধুসকল এক দুই তিনি চাৰি পাঁচ গতিকে এইটো হ'ল আমাৰ ৰাইট এন্সাৰ অ'কে আপোনালোকে নিশ্চয় পাই গ'ল এইটো হ'ল এলিমেণ্ট গতিকে এলিমেণ্ট বুলি কোৱাৰ লগে লগে আপোনালোকৰ তাত নাম্বাৰ থাকিব পাৰে এলফাবেট থাকিব পাৰে তাৰো চিম্বলছ থাকিব পাৰে চ' যিকোনো এটা থাকিব পাৰে অ'কে গতিকে আপোনালোকে নিশ্চয় মই ভাবোঁ যিটো পইণ্ট আপোনালোকক বুজাবলৈ ট্ৰাই কৰিছিলোঁ নিশ্চয় বুজি পাইছে অ'কে এতিয়া নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ নেক্সট কুৱেশ্যনটোত লিখা ইফ অল দ্য চিম্বলছ আৰ ড্ৰপড ফ্ৰম দি ষ্ট্ৰিং চ' ইয়াৰ পৰা যদি আমি গোটেই চিম্বলছখিনি গোটেই চিম্বলছখিনি যদি আমি আঁতৰাই দিওঁ অৰ্থাৎ চিম্বলছখিনি আমি যদি কাটি পেলাওঁ বা নাইকিয়া কৰি পেলাওঁ দেন হাউ মেনী ইলিমেণ্টছ আৰ ডেয়াৰ্ড বিটুইন ছেভেন এণ্ড থিজ তেতিয়াহ'লে সাত আৰু তিনিৰ মাজত কিমানটা ইলিমেণ্ট বাকী থাকিব অৰ্থাৎ এলফাবেট নাম্বাৰ আৰু কি আছিলে বন্ধুসকল চিম্বল গতিকে তিনিটাৰ ভিতৰত কি কি থাকি যাব তো অলৰেডি চিম্বল আমি আঁতৰাই দিম গতিকে এলফাবেথ আৰু নাম্বাৰ থাকিব নহয় জানো গতিকে কিমান থাকিব প্ৰথমতে আমি বিচাৰিলোঁ হাত এইফালৰ পৰা বিচাৰি গ'লো আমি গতিকে হাত পালোঁ আৰু এফালৰ পৰা বিচাৰি গ'লো আমি তিনি অৰ্থাৎ হাত আৰু তিনিৰ মাজত যেতিয়া আমি চিম্বল যিমানখিনি আছে চিম্বল যিমানখিনি আজি পেলাই দিম তেতিয়া আমি কিমানটা এলিমেণ্ট পাম অ'কে চ' ইয়াত পালোঁ হাত আৰু ইয়াত আছে তিনি আমি লেখ কৰি যাওঁ ৱাই এটা পালোঁ দুটা পালোঁ তিনিটা পালোঁ চাৰিটা পালোঁ পাঁচটা পালোঁ ছটা পালোঁ সাতটা পালোঁ আঠটা পালোঁ নটা দহ এঘাৰ বাৰ তেৰ চৈধ্য চ' ট'টেল কেইটা পালোঁ ফ'ৰটিনটা পালোঁ আপোনালোকে চাওক ইয়াত ৱাইৰ পিছত যিটো ষ্টাৰ আছে এইটো হ'ল চিম্বল আমি যিহেতু ইয়াত আঁতৰাই দিলোঁ কাৰেক্ট আমি ইয়াৰ পিছত আমি ইয়াত পালোঁ এইটো পালোঁ আমি ইয়াক আঁতৰালোঁ হেজ পালোঁ ইয়াক আঁতৰালোঁ ইয়াক পালোঁ আঁতৰাই দিলোঁ আৰু এইটো পালোঁ আঁতৰাই দিলোঁ এইটো পালোঁ আঁতৰাই দিলোঁ আৰু এইটো পালে আঁতৰাই দিলোঁ ছ' এই গোটেইকেইটা যেতিয়া আমি অঁটৰাই দিম অঁৰাই দিয়াৰ লগে লগে কিমানটা এলিমেণ্টছ থাকিলে ফ'ৰটিনটা গতিকে ৰাইট আনচাৰটো কি ফৰ্টিন অ'কে চ' নেক্সট কুৱেশ্যনটো ডিছকাছ কৰি চাওঁ নেক্সট কুৱেশ্যনটো লিখা আছে হাউ মেনী নাম্বাৰছ আৰয়াৰ হাউ মেনী নাম্বাৰছ আৰ ডেয়াৰ চাৰ্জ ডেট দে আৰ ইমিডিয়েটলি ফ্ল'ড বাই এ চিম্বল আপোনালোকে সুধিছে এনেকুৱা ধৰণৰ কিমান নাম্বাৰ আছে যিবিলাক নেকি ইমিডিয়েটলি চিম্বলে ফ'ল' কৰিছে অৰ্থাৎ নাম্বাৰৰ পিছত চিম্বল থাকিব এণ্ড ইমিডিয়েটলি প্ৰচিডেড বাই এন এলফাবে অৰ্থাৎ নাম্বাৰ আগত কি থাকিব এলফাবেট থাকিব অৰ্থাৎ প্ৰথমতে কি আহিব প্ৰথমত আহিব এলফাবেট তাৰপিছত আহিব নাম্বাৰ তাৰপিছত আহিব চিম্বল এনেকুৱা ধৰণৰ ইয়াত নাম্বাৰ কিমান আছে আপোনালোকক সুধিছে অ'কে চ' এই তিনিটা কম্বো পেক থকা হ'ব লাগে এই তিনিটা কম্বুবেক থকা আমি এনচাৰ বিচাৰিব লাগিব ইয়াত ক'ত আছে আমি বিচাৰি চাম তেনেকৈ ধৰণে এইখিনিতে এটা কথা মনত ৰাখিব বন্ধুসকল এলফাবেটসমূহ চকুত ফটককৈ নপৰে নাম্বাৰসমূহ চকুত ফটককৈ নপৰে চকুত আমাক সহজতে লাগে কোনবিলাক চিম্বুলছবিলাক বিকজ চিম্বুলবিলাক কি হয় অলপ ইউনিক হয় নহয় জানো অলপ ইউনিক হয় গতিকে আমি চিম্বুলৰ দ্বাৰা বিচাৰিবলৈ চেষ্টা কৰিম প্ৰথম এটা চিম্বুল বিচাৰি চাওঁ চিম্বুল পালোঁ ছিম্বুলৰ আগত কিনা বন্ধুসকল নাম্বাৰ নাই ই এলফাবেট আছে গতিকে চিম্বুলৰ আগত এলফাভেট আছে গতিকে এইটো কেনচেল এগেইন আমি এইটো চিম্বল পালোঁ ছিম্বুলৰ আগত কি আছে বন্ধুসকল নাম্বাৰ আছে নাম্বাৰ আগত এলফাবে আছে তাৰমানে আমি এটা পাই গ'লো অ'কে এটা পাই গ'লোঁ ইয়াৰ পিছত আমি চিম্বুল পালোঁ ছিম্বুল আগত এলফাভেট গতিকে এইটো কেনচেল এগেইন আমি চিম্বুল বিচাৰিম এইটো চিম্বল পালোঁ তাৰ আগত এলফাভেট আছে এগেইন কেনচেল আমাক যিহেতু তেনেকুৱা ধৰণৰ নালাগে আৰু তাৰপিছত আমি চিম্বল বিচাৰিম চিম্বুল পালোঁ এগেইন এলফাবেট চ' ইট ইজ কেনচেল চিম্বুল পালোঁ এগেইন এলফাভেট পালোঁ তাৰ আগত চ' ইট ইজ কেনচেল এগেইন চিম্বল পালোঁ তাৰ আগত নাম্বাৰ আছে নাম্বাৰৰ পিছত এগেইন চিম্বল চ' ইট ইজ অলছ' কেঞ্চেল আৰু তাৰপিছত আমি পালোঁ চিম্বল তাৰ আগত এলফাবেট চ' কেঞ্চেল আমি চিম্বল পালোঁ ইয়াত তাৰপিছত নাম্বাৰ পালোঁ তাৰপিছত এলফাবেট পালোঁ তাৰমানে আমি আৰু এটা পালোঁ অৰ্থাৎ কেইটা পালোঁ আমি ট'টেল দুটা পালোঁ ছ' ৰাইট এনচাৰটো কি হ'ব নকল দুটা হ'ব মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে ঠিক একেধৰণৰ কুৱেশ্যন এইটো আপোনালোকৰ নেক্সট কুৱেশ্যনটো যিটো দিছোঁ আপোনালোকে নিজে কৰি চাওক ভিডিঅ'টো প'জ কৰক নিজে কৰিবলৈ ট্ৰাই কৰক অ'কে চ' মই আপোনালোকক এইকেইটা কৈ দিছোঁ হাও মেনি ছাৰ্চ এলফাবেটছ আৰ ডেয়াৰ অৰ্থাৎ এলফাবেট তেনেকুৱা ধৰণৰ কিমান আছে অ'কে চ' এলফাবেট তেনেকুৱা ধৰণৰ কিমান আছে হুই চাৰ্ড ইমিডিয়েটলি ফ্ল'ড বাই চিম্বল চিম্বলৰ দ্বাৰা ফ্ল' কৰা হৈছে অৰ্থাৎ এলফাডৰ এলফাবেটৰ পিছত কি আছে চিম্বল আছে এলফাবেটৰ পিছত কি আছে চিম্বল আছে আৰু ইমিডিয়েটলি প্ৰচিডেড বাই এ নাম্বাৰ তাৰমানে নাম্বাৰটো আগত আছে অ'কে প্ৰচিডেড বাই নাম্বাৰ অৰ্থাৎ প্ৰথমতে কি হ'ব বন্ধুকল চবতকৈ প্ৰথমতে আহিব নাম্বাৰ অ'কে চবতকৈ প্ৰথমতে আহিব নাম্বাৰ আৰু নাম্বাৰৰ পিছত কি হ'ব বন্ধুকল এলফাবেট আৰু এলফাবেটৰ পিছত কি হ'ব বন্ধুসকল চিম্বল গডিত চ' অল আগত আমি কি পাইছিলোঁ প্ৰথম চিম্বুল আছিলে চিম্বুলৰ পিছত আছিলে নাম্বাৰ তাৰপিছত এলফাভেট আছিলে এতিয়া আমি অলপ চেঞ্জ হৈছোঁ এতিয়া আমি বিচাৰি লওক আপোনালোকে বিচাৰি লওক অ'কে মই ভাবোঁ নিশ্চয় পাব আপোনালোকে চ' বিচাৰি চাওঁ এইটো প্ৰথমতে চিম্বুলৰ পৰা আপোনালোকে বিচাৰিবলৈ গৈছিলোঁ চিম্বুলৰ আগত কি আছে বন্ধুসকল এলফাবেট আছে কিন্তু তাৰ আগত নাম্বাৰ নাই চিম্বুল পালোঁ তাৰ আগত নাম্বাৰ চুইট ইজ কেনচেল চিম্বুল পালোঁ তাৰ আগত এলফাবেট আছে আৰু তাৰ আগত নাম্বাৰ আছে চ' এইটোত আমি কম্বোপেক তেনেকুৱা ধৰণৰ পালোঁ হয়নে ঠিক তেনেধৰণে নেক্সট চিম্বুল পালোঁ তাৰ আগত নাম্বাৰ দুটা নাম্বাৰ চুইট ইজ কেনচেল চিম্বুল পালোঁ এলফাবেট পালোঁ নাম্বাৰ পালোঁ ছ'ৰি নাম্বাৰ নহয় এইটো চিম্বল পালোঁ গতিকে এইটো কেনচেল তাৰপিছত এগেইন চিম্বল পালোঁ এলফাবেট পালোঁ নাম্বাৰ পালোঁ হয়নে আমি এনেকুৱা ধৰণৰ বিচাৰি আছোঁ গতিকে চিম্বল নাম্বাৰ চৰি চিম্বল এলফাবেট এণ্ড নাম্বাৰ ছ' এটা পাই গ'লোঁ আৰু তেনেকুৱা ধৰণৰ বিচাৰিম চিম্বল এলফাবেট আকৌ চেম্বল গতিকে কেনচেল নেক্সট চিম্বল পালোঁ নাম্বাৰ পালোঁ গতিকে কেনচেল চিম্বল পালোঁ এলফাবেট পালোঁ নাম্বাৰ পালোঁ ছ' এইটো এটা পালোঁ আমি আৰু পাম নেকি চিম্বল পালোঁ নাম্বাৰ পালোঁ চ' কেনচেল আৰু নাই যিহেতু আমি কেইটা পালোঁ টিজাল তিনিটা পালোঁ গতিকে ৰাইট এনচাৰটো কি বন্ধুসকল থ্ৰী অ'কে আৰু এটা আমি লাষ্ট কুৱেশ্যন কৰি চাম এই কুৱেশ্যনটো আপোনালোকে কৰি চাব অ'কে হাউ মেনী নাম্বাৰছ আৰ ডেয়াৰ তাত কিমান নাম্বাৰ আছে বিটুইন থাৰ্ড লেটাৰ ফ্ৰম লেফ্ট কি বুলি কৈছে থাৰ্ড লেটাৰ ফ্ৰম লেফ্ট আপোনাৰ লেফ্ট কোনটো আপোনাৰ লেফ্ট লেফ্ট এইটো লেফ্টৰ পৰা থাৰ্ড নাম্বাৰটো কি বন্ধুসকল থাৰ্ড নাম্বাৰটো এইটো এটা চাৰি নম্বৰটো এটা নাম্বাৰ সাত নম্বৰটো এটা নাম্বাৰ আৰু তিনি নম্বৰটো নেক্সটটো কি আছে বন্ধুসকল দুই গতিকে থাৰ্ড নাম্বাৰটো কি হ'ল টু কাৰেক্ট চ' নেক্সট কি বুলি কৈছে এণ্ড এণ্ড ফ'ৰ্থ চিম্বল ফ্ৰম ৰাইট এণ্ড অৰ্থাৎ চাৰি নম্বৰ ৰাইটৰ ফালৰ পৰা চিম্বল চাব লাগিব এবাৰ চিম্বলৰ কথা উল্লেখ কৰিছে কাৰেক্ট চ' চিম্বল চাব লাগিব আমি চ' ইয়াত চিম্বল কি কি আছে বন্ধুসকল এটা পালোঁ দুটা পালোঁ তিনিটা পালোঁ কাৰেক্ট আৰু চাৰি নম্বৰটো পালোঁ এইটো হ'ল চাৰি নম্বৰ চিম্বল অৰ্থাৎ এই টু আৰু ইয়াৰ মাজত কিমানটা নাম্বাৰ আছে আমি ফাইণ্ড আউট কৰিব লাগে অ'কে কিমানটা নাম্বাৰ আছে চ' ইয়াৰ নেক্সটতো হৈছে এটা নাম্বাৰ এটা পালোঁ আৰু নেক্সট এই দুটা পালোঁ দুটা পালোঁ গতিকে কেইটা পালোঁ বন্ধুসকল অনলি টু নাম্বাৰছ আৰ দে মানে অকল দুটা নাম্বাৰ আছে গতিকে এন্সাৰটো কি দুই গতিকে মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে কেনেকৈ ধৰণে এল্ফা নিউমেটিক ছিৰিজৰ কুৱেশ্যনবিলাক এন্সাৰ কৰা হয় আপোনালোকে ভালদৰে নিশ্চয় বুজি পালে মই আপোনালোকলৈ আৰু ভিডিঅ' লৈ আহিম একেবাৰে ইজি চ' আপোনালোকৰ কাৰণে সম্পূৰ্ণ এটা ক'ৰ্চ মই লৈ আহিম যিহেতু আপোনালোকে জানে গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনাৰ লগৰ বন্ধু বান্ধৱীসকলেও ভিডিঅ'টো শ্বেয়াৰ কৰক যিহেতু আপোনালোকক সম্পূৰ্ণ কোৰ্চ আগবঢ়োৱা হ'ব অ'কে চ' আজিলৈ ভিডিঅ'টো ইমান আছিলে ধন্যবাদ